नोंनि फंसे बिबुंथि इमान राति डिएसपिर কোঠাত এই মহিলাগৰাকী কিয়? আচলতে সেইগৰাকী উন্নাও জিলাৰ বিঘাপুৰৰ এখন থানাৰ এগৰাকী মহিলা কনিষ্টবল আছিল। মহিলা কনিষ্টবল গৰাকী দেখিবলৈ খুবেই ধুনীয়া আছিল। মহিলা কনিষ্টবল গৰাকীয়ে ডিএসপিৰ লগত হোটেলত নিশা কটাইছিল। 6 জুলাই 2021ৰ সেই দিনটোৰ চিচিটিভিৰ ফুটেজৰ মাজৰ পৰা ডিএসপি আৰু মহিলা কনিষ্টবল গৰাকীয়ে হোটেলত প্ৰৱেশ কৰা সেই ক্লিপটো উলিয়াই ছাৰ্ভিলেন্স টীমে এছপিলৈ চেণ্ড কৰিলে। চিচিটিভিৰ ফুটেজটো পাই এছপিও আচৰিত হ'ল। এছপিয়ে ভাবিলে ডিএসপিয়েতো ছোৱালীৰ বিয়াৰ বজাৰ কৰিবলৈহে ছুটি লৈছিল, কিন্তু তেওঁচোন হোটেলত লিলিমাই কৰিহে আছে। চিচিটিভিৰ ফুটেজত হোটেলখনলৈ যোৱাৰ সময়ত ডিএসপি আৰু মহিলা কনিষ্টবলজনে নিজৰ পৰিচয় লুকুওৱা নাছিল। ডিএসপিয়ে মুখত এখন মাস্ক পৰিধান কৰি আছিল আৰু মহিলা কনিষ্টবলগৰাকীয়ে মুখখন দুপাত্তাৰে মেৰিয়াই ৰাখিছিল আৰু নিজৰ নাম ঠিকনা সকলো সঠিকভাৱে ৰিচিপশ্যনত দিছিল। ডিএসপি আৰু মহিলা কনিষ্টবলে হোটেলত প্ৰৱেশ কৰাৰ ভিডিঅ'টো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিল। সংবাদ মাধ্যমৰো শিৰোনাম দখল কৰিলে যে এজন ডিএসপিয়ে নিজৰেই এৰিয়াৰ এগৰাকী মহিলা কনিষ্টবলৰ লগত হোটেলত অভিসাৰত লিপ্ত আছিল। ডিজিপিয়ে যেতিয়া ডিএসপি কৃপাশংকৰৰ এই কাণ্ডৰ কথা মিডিয়াত প্ৰচাৰ হোৱা দেখিবলৈ পালে, তেতিয়া তাৎক্ষণিকভাৱে ডিএসপিৰ ওপৰত তদন্ত কৰিবলৈ নিৰ্দেশ দিয়া হ'ল। আৰু এই ঘটনাৰ তদন্তৰ দায়িত্ব উন্নাও জিলাৰ এএছপি শশীশেখৰ সিঙক দিয়া হ'ল। তদন্তত সকলো সত্য বুলি প্ৰমাণিত হোৱাত ডিজিপিৰ নিৰ্দেশত ডিএসপি কৃপাশংকৰক নিলম্বন কৰা হ'ল। তাৰ পিছত যিগৰাকী মহিলা কনিষ্টবলৰ লগত ডিএসপিয়ে হোটেলত নিশা পাৰ কৰিছিল, সেই মহিলা কনিষ্টবলগৰাকীয়ে লাজ অপমান সহিব নোৱাৰি ছুটিলৈ ঘৰলৈ গুচি গ'ল। ইফালে নিলম্বিত ডিএসপিক লৈ সংবাদ মাধ্যমত এটাৰ পিছত আনটো খবৰ সম্প্ৰচাৰ হৈ থাকিল। ডিএসপিয়েও লাজতে মূৰ দাঙিব নোৱাৰা অৱস্থা হৈছিল। পিয়ে ভাবিলে যিহেতু ডিএসপিয়ে বহুত লাজ পাইছে, গতিকে লাজ অপমান সহিব নোৱাৰি ডিএসপিয়ে যদি চৰমপন্থা বাছি লয়, অৰ্থাৎ আত্মহত্যা যদি কৰে, তেন্তে বৰ ডাঙৰ কথা হ'ব। সেই ভয়তে এছপিয়ে দিনে নিশাই দুজন কনিষ্টবল আৰু এজন অ'চিক নিলম্বিত ডিএসপিৰ লগত ছাঁটোৰ দৰে থাকিবলৈ নিৰ্দেশ দিছিল। অৰ্থাৎ ডিএসপিৰ সুৰক্ষাৰ কথা ভাবিয়েই এছপিয়ে এই দুজন কনিষ্টবল আৰু অ'চিক এছপিৰ লগত থাকিবলৈ দিছিল। আৰু তাৰ পিছত ডিএসপি যলৈকে গৈছিল, যি কৰিছিল, সকলোতে কনিষ্টবল দুজন আৰু অ'চি উপস্থিত আছিল। আচলতে এই ঘটনাটো কভিড-19ৰ ভৰপক সময়খিনিতে সংঘটিত হৈছিল, যি সময়ত সকলোৱে সামাজিক দূৰত্ব মানি চলিছিল, কোনেও কাকো লগ ধৰা নাছিল। সেই সময়ত ডিএসপিৰ দৰে প্ৰশাসনৰ শীৰ্ষ বিষয়াই মহিলা কনিষ্টবলৰ লগত হোটেলত অভিসাৰ চলোৱা কাণ্ডক সকলোৱে একেমুখে গৰিহণা দিছিল আৰু মিডিয়াৰ বাবে সেইটো হৈ পৰিছিল এটা চনচনি খবৰ। প্ৰিয় দৰ্শক, এই সঁচা ঘটনাটো কাৰোবাক জনমানসত হেয় প্ৰতিপন্ন কৰাৰ উদ্দেশ্যৰে আমি আগবঢ়োৱা নাই, কাৰোবাৰ মনত আঘাত দিয়াও আমাৰ উদ্দেশ্য নহয়। কেৱল বাস্তৱ ঘটনাক আধাৰ হিচাপে লৈ আপোনাক সজাগ সচেতন কৰি ৰখাৰহে আমি প্ৰয়াস কৰি আহিছোঁ। ভিডিঅ'টোত আজিলৈ ইমানেই। যদি ভিডিঅ'টো চাই ভাল লাগিল, তেন্তে এটা লাইক আৰু শ্বেয়াৰ অৱশ্যেই কৰিব। ধন্যবাদ। माथो सानासो दबै लांबा दरासलते एजन आरक्षी अधीक्षके दुजन कनिस्टबल आरो एजन ओसिक निर्देश दिले जे तुमालुके डीएसपीर लगत ड्यूटी करিব লাগিব, डीएसपीर लगत साटुर दरे থাকিব লাগিব। যিদৰে এছপিয়ে আদেশ দিছিল, ঠিক সেইদৰেই কনিষ্টবল আৰু অ'চিয়ে সেই ডিএসপিৰ লগত ছাঁটোৰ দৰে লাগি আছিল। ডিএসপি যলৈকে গৈছিল, যি কৰিছিল, সকলোতে সেই কনিষ্টবল দুজন আৰু অ'চিজন লগত আছিল। এবাৰ ডিএসপিয়ে হঠাৎ উঠি এটা টয়লেটৰ ওচৰলৈ গ'ল আৰু তেতিয়া সেই কনিষ্টবল আৰু অ'চিজনো ডিএসপিৰ পিছে পিছে গ'ল। তেতিয়া ডিএসপিয়ে ক'লে, আৰে মই প্ৰস্ৰাৱ কৰিবলৈ আহিছোঁ, মই এতিয়া অকলে প্ৰস্ৰাৱো কৰিব নোৱাৰিম নেকি?
তেতিয়া ওসি আর কনিষ্টবল দুজনে কলে, ঠিক আছে স্যার, আমি টয়লেটর বাহিরতে রয়ে আছো, কিন্তু আপনি টয়লেটর দুয়ারখন বন্ধ নকৰিব, আমি যাতে আপনার দেখা পাই থাকো। তারপর ডিএসপিয়ে প্রস্রাব করবলে গল আর দুয়ারখন অলপ মেলি থই দিলে। ডিএসপিয়ে টয়লেটত প্রবেশ করার পিছত ওসি আর কনিষ্টবল দুজন খুবই চিন্তিত হয়ে পড়ল। আসলতে যিজন ডিএসপির কথা কৈ আছো, সেই ডিএসপিজন বিতর্কিত কর্মরে সোশিয়াল মিডিয়াত কিছুদিন ধরে ভাইরেল হয়ে আছিল, সংবাদ মাধ্যমতো ডিএসপিজনের খবর প্রচার হয়ে আছিল। সেইভাবেই ডিএসপিক নিরীক্ষণত রখা হয়েছিল যাতে ডিএসপিয়ে পুনের কিবা বেয়া কাম করব নয়ারে। আর সেইভাবে দুজন কনিষ্টবল আর এজন ওসিক ডিএসপির লগত সাঁতুর দরে লাগি থাকিলে নির্দেশ দিয়া হয়েছিল। প্রিয় দর্শক, যিজন ডিএসপির কাহিনী আজি আপনার কব খুঁজিছো, এই কাহিনীটি শুনার পিছত ডিএসপির উপর আপনার পুতো জন্মিব, লগতে কাহিনীটোয় আপনার হাঁহির খোরাকও দিব। ডিএসপিজন এনে চক্রবেহুত সোমাই পড়েছিল যি কথা তেও কেতিয়াও কল্পনাও করা নাছিল। প্রিয় দর্শক, যিটো সঁচা ঘটনা আপনার বাবে আগবঢ়াব খুঁজিছো, এই ঘটনাটো উত্তর প্রদেশের উন্নাও জেলার, কাহিনীটো জেলাখনের ডিএসপি কৃপাশঙ্কর কনুসিয়ার। ডিএসপি কৃপাশঙ্কর কনুসিয়া এদিন এসপির ওসরলৈ গল। এসপিজনের নাম আছিল আনন্দ কুলকর্ণ। এসপি আনন্দ কুলকর্ণর ওসরলৈ গৈ ডিএসপি কৃপাশঙ্করে কলে যে, স্যার, মোর ছোৱালীজনীৰ বিয়ার দিন চমু চাপি আহিছে, গতিকে বিয়ার কিছু কাম আগবঢ়াবলৈ মোক এদিন ছুটি লাগিছিল। সেয়া আছিল 6 জুলাই 2021 চনের কথা। যেহেতু ছোৱালীৰ বিয়ার কামৰ বাবে ছুটি বিচাৰিছিল, গতিকে এসপিও কৃপাশঙ্করক এদিনৰ ছুটি মঞ্জুৰ কৰিলে। ছুটি লওয়ার পিছত ডিএসপি কৃপাশঙ্করে জীয়েকৰ বিয়ার কামৰ বাবে যাবলৈ সাজু হল। অর্থাৎ ডিএসপি যাব বিঘাপুরৰ পৰা প্রায় 341 কিলোমিটাৰ দূৰত থকা গোৰখপুৰৰ ঘৰলৈ। ডিএসপি কৃপাশঙ্করে নির্দিষ্ট সময়ত ঘৰলৈ বুলি যাত্রা কৰিছিল যদিও ঘৰ গৈ পোৱাগৈ নাছিল। ঘৰ গৈ নোপোৱাত ডিএসপিৰ পত্নীগৰাকী বহুত চিন্তিত হৈ পৰিল। বারে বারে ঘৈণীয়েকে ডিএসপিক ফোন কৰি আছিল, কিন্তু ডিএসপিৰ ফোন বন্ধ আছিল। ডিএসপিৰ লগত ডিউটিত থকা আন কর্মচারীসকলকো ফোন কৰিছিল, কিন্তু তেওঁলোকে কয় যে ডিএসপি ছাৰৰ লগত আমাৰ আজি সাক্ষাৎ হোৱাই নাই, ছাৰ কেতিয়াবাই ছুটিলৈ ওলাই গৈছে। একো খবৰ নোপোৱাত ডিএসপি কৃপাশঙ্কৰৰ পত্নীৰ বহুত চিন্তা হল। ডিএসপি কৃপাশঙ্কৰৰ লগত যাৰ যাৰ সম্পৰ্ক আছিল তেওঁলোকৰ সৈতেও ঘৈণীয়েকে যোগাযোগ কৰিছিল, কিন্তু কোনো খবৰ লাভ নকৰিলে। ডিএসপি অফিচৰ এজন কৰ্মচাৰীয়ে ডিএসপিৰ ঘৈণীয়েকক কলে যে, আপুনি এবাৰ এসপি ছাৰৰ লগত কথা পাতি চাওক, এসপি ছাৰেহে আচল কথাটো গম পাব। তেতিয়া ডিএসপিৰ পত্নীগৰাকীৰ মনলৈ নানা ধৰণৰ বেয়া চিন্তা ভাৱনা আহিবলৈ ধৰিলে। তাৰপিছত কৃপাশঙ্কৰৰ পত্নীয়ে উন্নাওৰ এসপি আনন্দ কলগৰ্ণলৈ ফোন কৰিলে আৰু তেওঁ কান্দি কান্দি এসপিক কলে যে, ছাৰ, মোৰ স্বামীয়ে ছুটিলৈ ঘৰলৈ গৈ আছো বুলি কৈছিল, কিন্তু ইমান সময় হল তেওঁৰ কোনো খবৰ নাই। মই তেওঁৰ পাৰ্চনেল নম্বৰত ফোন কৰিছিলোঁ, কিন্তু তেওঁৰ ফোন ছুইচ অফ, আৰু চৰকাৰী নম্বৰতো ফোন কৰি কোনো সঁহাৰি পোৱা নাই। আপুনি ভালদৰে খবৰ কৰি তেওঁ ক'ত আছে, তেওঁৰ কি হৈছে মোক জনাবচোন। এসপিও কথাটো গুৰুত্ব সহকাৰে লৈ তাৎক্ষণিকভাৱে তেওঁৰ ছাৰ্ভিলেন্স টীমক ডিএসপি কৃপাশঙ্কৰ ক'ত আছে শীঘ্ৰেই অনুসন্ধান কৰিবলৈ নিৰ্দেশ দিলে। ছাৰ্ভিলেন্স টীমে অনুসন্ধান আৰম্ভ কৰিলে। লোকেশ্যন ট্ৰেচ কৰিলত কানপুৰৰ মাল ৰোডত ডিএসপিৰ অন্তিম লোকেশ্যন পোৱা গ'ল। বিঘাপুৰৰ পৰা ডিএসপিয়ে ঘৰলৈ বুলি যাত্ৰা কৰিছিল আৰু সেই বিঘাপুৰৰ পৰা প্ৰায় 44 কিলোমিটাৰ দূৰত থকা কানপুৰৰ সেই অঞ্চলটোত অন্তিম লোকেশ্যন পোৱা গৈছিল। যিহেতু এসপিৰ নিৰ্দেশ আছিল আৰু বিঘাপুৰৰ পৰা কানপুৰৰ মাল ৰোডলৈ প্ৰায় 40-50 মিনিটৰ ৰাস্তা আছিল, গতিকে ছাৰ্ভিলেন্স টীম চিধাই মাল ৰোডত দেখুওৱা লোকেশ্যন মতে যাত্ৰা কৰিলে। মাল ৰোডত গৈ উপস্থিত হোৱাৰ পিছত এসপিৰ অন্তিম লোকেশ্যনটো ক'ত আছিল ছাৰ্ভিলেন্স টীমে সেই লোকেশ্যনৰ সন্ধান কৰিলে। অনুসন্ধান কৰি গম পোৱা গ'ল যে মাল ৰোডত থকা মন্দাকিনী হোটেলৰ ওচৰত গৈ ডিএসপিৰ ফোন ছুইচ অফ হৈছিল, অৰ্থাৎ লাষ্ট লোকেশ্যন সেই মন্দাকিনী হোটেলখনেই আছিল। হোটেলখনৰ ৰিচিপশ্যনত গৈ ছাৰ্ভিলেন্স টীমে সুধিলে যে, ইয়াত কৃপাশঙ্কৰ নামৰ কোনো ব্যক্তি আছে নেকি। তেতিয়া ৰিচিপশ্যনিষ্টে ক'লে যে, হয় ছাৰ, তেওঁ আমাৰ হোটেলতে আছে। যি সময়ত ছাৰ্ভিলেন্স টীম সেই হোটেলখনত গৈ উপস্থিত হৈছিল সেই সময়ত নিশা প্ৰায় এপৰ হৈছিল। ডিএসপি কৃপাশঙ্কৰ থকা কোঠাটোলৈ গৈ ছাৰ্ভিলেন্স টীমে দুৱাৰত টোকৰ মাৰিলে। হঠাৎ দুৱাৰত টোকৰ শুনি ডিএসপি ৰুমটোৰ পৰা ওলাই আহিল আৰু ওলাই আহি ছাৰ্ভিলেন্স টীমক দেখা পাই ডিএসপি আচৰিত হৈ পৰিল। ডিএসপিয়ে সুধিলে, কি হ'ল ইমান নিশা তোমালোক ইয়াত, যে কিবা হৈছে নেকি। তেতিয়া ছাৰ্ভিলেন্স টীমৰ এজনে ক'লে যে, ছাৰ, আপোনাৰ গোটেইকেইটা নম্বৰ বন্ধ হৈ আছে, আপোনাক ফোনত নাপায় আপোনাৰ পত্নী বহুত চিন্তিত হৈ পৰিছে, আৰু এসপি ছাৰক আপোনাৰ পত্নীয়ে কথাটো জনোৱাত এসপি ছাৰে আমাক আপোনাক সোনকালে বিচাৰি উলিয়াবলৈ নিৰ্দেশ দিছিল, সেইবাবে আপোনাক বিচাৰি আহি আমি ইয়াত পালোহি। ঠিক তেনেতে ছাৰ্ভিলেন্স টীমটোৱে ডিএসপি থকা হোটেলৰ সেই কোঠাটোত এগৰাকী মহিলাক দেখা পালে। সেই মুহূৰ্তত ছাৰ্ভিলেন্স টীমে ডিএসপিক একো নুসুধি পুনৰ ৰিচিপশ্যনলৈ আহিল আৰু ডিএসপিৰ কোঠাত কোন মহিলা আছে সেই কথা জানিব বিচাৰিলে, লগতে চিচিটিভি কেমেৰাও চেক কৰা হল।
रेजिस्टार बही और सीसीटीवीर फुटेज चाय सार्भिलेन्स टीम तो आचरीत हल तेवलुके भाविले एगराकी महिलाए यात की करि आछे इमान राति डीएसपीर कोठात ए महिलागराकी किय आसलते सेगराकी उन्नाव जिलार बिघापुरर एखन थानार एगराकी महिला कनिष्टबल आछिल महिला कनिष्टबल गराकी देखिबोलै खुबै धुनिया आसिल हे महिला कनिष्टबल गराकी डीएसपीर लगत होटेलत निखा कटाइसिल 6 জুলাই 2021 ৰ সেই দিনটোৰ সিসিটিভিৰ ফুটেজৰ মাজৰ পৰা ডিএসপি আৰু মহিলা কনিষ্টবল গৰাকীয়ে হোটেলত প্ৰৱেশ কৰা সেই ক্লিপটো উলিয়াই সার্ভিলেন্স টিমে এসপি লৈ সেন্ড কৰিলে সিসিটিভিৰ ফুটেজটো পাই এসপিও আচৰিত হল এসপিয়ে ভাবিলে ডিএসপিয়ে তো ছোৱালীৰ বিয়াৰ বজাৰ কৰিবলৈহে ছুটি লৈছিল কিন্তু তেওঁচোন হোটেলত লিলিমাই কৰিহে আছে সিসিটিভিৰ ফুটেজত হোটেলখনলৈ যোৱাৰ সময়ত ডিএসপি আৰু মহিলা কনিষ্টবলজনে নিজৰ পৰিচয় লুকুওৱা নাছিল ডিএসপিয়ে মুখত এখন মাস্ক পৰিধান কৰি আছিল আৰু মহিলা কনিষ্টবলগৰাকীয়ে মুখখন দুপাত্তাৰে মেৰিয়াই ৰাখিছিল আৰু নিজৰ নাম ঠিকনা সকলো সঠিকভাৱে ৰিচিপচনত দিছিল ডিএসপি আৰু মহিলা কনিষ্টবলে হোটেলত প্ৰৱেশ কৰাৰ ভিডিঅটো ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিল সংবাদ মাধ্যমৰো শিৰোনাম দখল কৰিলে যে এজন ডিএসপিয়ে নিজৰেই এৰিয়াৰ এগৰাকী মহিলা কনিষ্টবলৰ লগত হোটেলত অভিসাৰত লিপ্ত আছিল ডিজিপিয়ে যেতিয়া ডিএসপি কৃপাশঙ্কৰৰ এই কাণ্ডৰ কথা মিডিয়াত প্ৰচাৰ হোৱা দেখিবলৈ পালে তেতিয়া তাৎক্ষণিকভাৱে ডিএসপিৰ ওপৰত তদন্ত কৰিবলৈ নিৰ্দেশ দিয়া হল আৰু এই ঘটনাৰ তদন্তৰ দায়িত্ব উন্নাও জিলাৰ এএছপি শশীশেখৰ সিঙক দিয়া হল তদন্তত সকলো সত্য বুলি প্ৰমাণিত হোৱাত ডিজিপিৰ নিৰ্দেশত ডিএসপি কৃপাশঙ্কৰক নিলম্বন কৰা হল তাৰ পিছত যিগৰাকী মহিলা কনিষ্টবলৰ লগত ডিএসপিয়ে হোটেলত নিশা পাৰ কৰিছিল সেই মহিলা কনিষ্টবলগৰাকীয়ে লাজ অপমান সহিব নোৱাৰি ছুটিলৈ ঘৰলৈ গুচি গ'ল ইফালে নিলম্বিত ডিএসপিক লৈ সংবাদ মাধ্যমত এটাৰ পিছত আনটো খবৰ সম্প্ৰচাৰ হৈ থাকিল ডিএসপিয়েও লাজতে মূৰ দাঙিব নোৱাৰা অৱস্থা হৈছিল এসপিয়ে ভাবিলে যিহেতু ডিএসপিয়ে বহুত লাজ পাইছে গতিকে লাজ অপমান সহিব নোৱাৰি ডিএসপিয়ে যদি চৰমপন্থা বাছি লয় অৰ্থাৎ আত্মহত্যা যদি কৰে তেন্তে বৰ ডাঙৰ কথা হ'ব সেই ভয়তে এসপিয়ে দিনে নিশাই দুজন কনিষ্টবল আৰু এজন অচিক নিলম্বিত ডিএসপিৰ লগত চাঁটোৰ দৰে থাকিবলৈ নিৰ্দেশ দিছিল অৰ্থাৎ ডিএসপিৰ সুৰক্ষাৰ কথা ভাবিয়েই এসপিয়ে এই দুজন কনিষ্টবল আৰু অচিক এসপিৰ লগত থাকিবলৈ দিছিল আৰু তাৰ পিছত ডিএসপি যলৈকে গৈছিল যি কৰিছিল সকলোতে কনিষ্টবল দুজন আৰু অচি উপস্থিত আছিল আচলতে এই ঘটনাটো কোভিড-19ৰ ভৰপক সময়খিনিতে সংঘটিত হৈছিল যি সময়ত সকলোৱে সামাজিক দূৰত্ব মানি চলিছিল কোনেও কাকো লগ ধৰা নাছিল সেই সময়ত ডিএসপিৰ দৰে প্ৰশাসনৰ শীৰ্ষ বিষয়াই মহিলা কনিষ্টবলৰ লগত হোটেলত অভিসাৰ চলোৱা কাণ্ডক সকলোৱে একেমুখে গৰিহণা দিছিল আৰু মিডিয়াৰ বাবে সেইটো হৈ পৰিছিল এটা চনচনি খবৰ প্ৰিয় দৰ্শক এই সঁচা ঘটনাটো কাৰোবাক জনমানসত হেয় প্ৰতিপন্ন কৰাৰ উদ্দেশ্যৰে আমি আগবঢ়োৱা নাই কাৰোবাৰ মনত আঘাত দিয়াও আমাৰ উদ্দেশ্য নহয় কেৱল বাস্তৱ ঘটনাক আধাৰ হিচাপে লৈ আপোনাক সজাগ সচেতন কৰি ৰখাৰহে আমি প্ৰয়াস কৰি আহিছোঁ ভিডিঅ'টোত আজিলৈ ইমানেই যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে এটা লাইক আৰু শ্বেয়াৰ অৱশ্যেই কৰিব ধন্যবাদ।